নমস্কাৰ সকলোকে স্বাগতম জানাইছো বিশ্বাসী বন্ধু নেটৱৰ্কৰ গুৰুত্বপূৰ্ণ ভিডিঅলৈ বন্ধু বান্ধৱীসকল আপোনালোকে সকলোৱে এটি প্ৰব্লেম ফেচ কৰিছে আসাম পুলিচৰ বিভিন্ন যিকেইটা পদ ওলাইছে সেই পদত আবেদন কৰিব পৰা নাই এনেকুৱা ধৰণৰ বহুতো ষ্টুডেণ্ট আছে যি বৰ্তমানলৈকে আবেদন কৰিব পৰা নাই মই এইটো ভিডিঅ' স্পেচিয়েলি ৰিকুৱেষ্টেড ভিডিঅ' এছ এল পি আৰ বি যিসকল কৰ্তৃপক্ষ আছে তেওঁলোকলৈ বনাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকৰ দৃষ্টিগোচৰ হয় তো বন্ধু বান্ধৱীসকল আমি প্ৰব্লেম ফেচ কৰা মেইন প্ৰব্লেমটো হৈছে যে আমি অলৰেডি যিহেতু আসাম পুলিচৰ বিভিন্নকেইটা পদ ওলাইছে তাতে আমি কি কৰিব পৰা নাই আমি এপ্লাই কৰিব পৰা নাই এতিয়া মোৰ আসাম পুলিচৰ মেইন কৰ্তৃপক্ষক মই ৰিকুৱেষ্ট কৰিছোঁ যাতে আমাৰ সমস্যাবোৰ অকণমান দৃষ্টিগোচৰ কৰে কিয়নো বহুতো ল'ৰা ছোৱালী আছে বৰ্তমান সময়ত নিবনুৱা সকলোৱে এটি চাকৰিৰ কাৰণে আশা কৰি আছে গতিকে আমিও আপোনালোকৰ ওচৰতে আশাবাদী কিয়নো আপোনালোকে বিভিন্নকেইটা পদ ওলাইছে সেই পদকেইটা আমি যদি এপ্লাই কৰিব নোৱাৰোঁ তেনেহ'লে ৰিকুৱাৰমেণ্টকেইটা ওলোৱাৰ কি কাম আছে বহুতো ষ্টুডেণ্টে এপ্লাই কৰিছে বহুতে এপ্লাই কৰিব পৰা নাই কিয় এপ্লাই কৰিব পৰা নাই মই আপোনালোকক সমস্যাকেইটা কৈ দি আছোঁ প্ৰথম সমস্যাটো হৈছে আপোনালোকৰ ফোন নম্বৰত যদি আমি ফোন কৰোঁ তেনেহ'লে আপোনালোকৰ ফোন সেইফালৰ পৰা কোনো ধৰণৰ ৰেচপণ্ড নাহে ফোনটো আপোনালোকে নধৰে দ্বিতীয় কথা ফোন কৰাৰ উদ্দেশ্যই হৈছে যে এছ এল পি আৰ বি মেইন যিটো ৱেবছাইট তাতে আমি যদি কিবা ৰিকুৱাৰমেণ্ট এটা আমি এপ্লাই কৰিব বিচাৰোঁ এপ্লাই কৰাৰ আগতে আমি ৰেজিষ্টাৰ আৰু লগইন কৰিব লাগে যে ৰেজিষ্টাৰ আৰু লগইন কৰিব লাগে ইজিলি এই প্ৰচেছটো ঠিকেই আছে কিন্তু যদি এজন ষ্টুডেণ্টৰ কিবা ভুল হৈ আছে সেই ভুলটো শোধনি কৰাৰ ইয়াতে দ্বিতীয়বাৰ অপশ্যন নাই ফাৰ্ষ্ট কথা ছেকেণ্ড কথা যদি আমাৰ ফোন নম্বৰটো অলৰেডি আসাম পুলিচৰ মেইন ৱেবছাইটত লগইন হৈ আছিল দ্বিতীয়বাৰ সেই ফোন নম্বৰটো আমাৰ হেৰাই গৈছে সেই ফোন নম্বৰটো নাই আমি যদি বেলেগ ফোন এটা ফোন নম্বৰেদি আমি যদি ইয়াতে ৰেজিষ্টাৰ কৰিব বিচাৰোঁ আমাক অলৰেডি ৰেজিষ্টাৰ্ড দেখায় অলৰেডি ৰেজিষ্টাৰ দেখুৱাৰ মেইন কাৰণটোৱে হৈছে যে আমাৰ যিখিনি ডিটেইলছ আছে সেইখিনি অলৰেডি আসাম পুলিচ বা এছ এল পি আৰ বি ৱেবছাইটত আমাৰ লগ ইন বা ৰেজিষ্টাৰ হৈ আছে গতিকে যিহেতু ৰেজিষ্টাৰ হৈ আছে আমাৰ যদি আগৰ ফোন নম্বৰটো হেৰুৱাই গৈছে এতিয়া নতুনকৈ ফোন নম্বৰ যদি আমি আপডেট দিব বিচাৰোঁ ইয়াতে কোনো ধৰণৰ অপশ্যন নাই আপোনালোকক অনুৰোধ কৰিছোঁ যিহেতু আমাৰ বিভিন্ন ধৰণৰ কেণ্ডিডেট আছে সকলোৱে আসাম পুলিচত নিজৰ যিখিনি অৱদান দিব বিচাৰে নিজৰ কামেৰে সকলোৰে মনত ইচ্ছা আছে যে মই আসাম পুলিচৰ কিবা নহয় কিবা এটা বিভাগত চাকৰি এটা ল'ব বিচাৰোঁ সেইখিনি কৰিবলৈ আপোনালোকে যাতে সুবিধা অকণ দিয়ে কিয় কৈছোঁ মই কাৰণ চাওক আপোনালোকে ৱেবছাইটটো দিলে ঠিকে দিলে ৱেবছাইটত আমি যদি লগইন কৰিব বিচাৰোঁ আমাৰ যদি আগৰ নাম্বাৰটো হেৰুৱাই গৈছে বা ৰিকুৱাৰমেণ্ট আইডিটো নাই ইয়াতে চাওক ফৰগট অপশ্যন এটা নাই আমাৰ যদি মোবাইল নাম্বাৰটো হেৰুৱাই গৈছে মোবাইল নাম্বাৰটো যদি আমাৰ লগতে নাই তেতিয়াহ'লে আমি এইকেইটা বস্তুত এপ্লাই কৰিব নোৱাৰোঁ দুই নম্বৰ কথা আমাৰ যদি কিবা এপ্লাই কৰাত কিবা আগৰ যিহেতু নাম এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডৰ নাম যিহেতু নাম্বাৰটো সেই নাম্বাৰটো যদি আমি নতুন নাম্বাৰলৈ আপগ্ৰেড কৰিব বিচাৰোঁ ইয়াতে আপডেট অপশ্যনটো নাই তিনি নম্বৰ কথা বহুতো ষ্টুডেণ্টে আগতে যিহেতু লগইন কৰিছিল তেওঁলোকে এছ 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 এল চি যিহেতু এডুকেশ্যন কোৱালিফিকেশ্যন সেইখিনি দিহে লগইন কৰিছিল কিন্তু বৰ্তমান কাৰেণ্টলি তেওঁলোকে গ্ৰেজুৱেট পাষ্ট বহুতে গ্ৰেজুৱেশ্যন কৰিছে কমপ্লিট কৰিছে এতিয়া তেওঁলোকৰ যিহেতু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে এতিয়া গ্ৰেজুৱেশ্যনৰ যিখিনি ডাটা সেইখিনি এণ্ট্ৰি কৰিবলৈ ইয়াতে কোনো ধৰণৰ প্ৰচেছ নাই ৰেজিষ্টাৰ নকৰালৈকে কিন্তু তেওঁলোকেতো ৰেজিষ্টাৰ কৰিব নোৱাৰে কাৰণ অলৰেডি ৰেজিষ্টাৰ আছে এতিয়া এই সমস্যাটো আমি কিয় ভুগি আছোঁ এই সমস্যাটো ভুগি আছোঁ যে আপোনালোকে আমাক কোনো ধৰণৰ সঁহাৰি জনোৱা নাই কিয় সঁহাৰি জনোৱা নাই মই নিজে আপোনালোকক বহুতবাৰ কল কৰিছোঁ আপোনালোকৰ যিটো নাম্বাৰ আছে মই নাম্বাৰটো দেখুৱাই দিছোঁ এই নাম্বাৰটোত বহুতবাৰ কল কৰিছোঁ মই এই নাম্বাৰটোত কল কৰি আপোনালোকে বহুতো ষ্টুডেণ্টে মোক কৈছে যে ময়ো কল কৰিছোঁ তেওঁলোকেও কল কৰিছে আপোনালোকে ফোন নম্বৰ ফোনটো ধৰা নাই এতিয়া ফোনটো ৰেচপণ্ড নাই সেইফালৰ পৰা মই নাম্বাৰটো দেখুৱাই দিছোঁ এক মিনিট ইমেইল আইডি এটা দিছে সেই ইমেইল আইডিটো মই কণ্টেক্ট কৰিবলৈ ট্ৰাই কৰিছোঁ ইমেইল আইডিটোৰ জৰিয়তে কোনো ধৰণৰ ৰেচপণ্ড নাই এতিয়া এইকেইটা প্ৰব্লেম যিহেতু আমি ফেচ কৰি আছোঁ এনেকুৱা ধৰণৰ প্ৰব্লেম আমি প্ৰায়ভাগ
ষ্টুডেণ্টে ফেচ কৰোঁ বিভিন্ন সময়ত, কিন্তু তেওঁলোকে এটা চলিউশ্যন দিয়ে। এতিয়া আপোনালোকলৈ অনুৰোধ যাতে আপোনালোকে এটা চলিউশ্যন দিয়ে, আমাক এডিট অপশ্যন এটা দিয়ে যাতে আপডেট কৰিব পাৰোঁ আমি। আমাৰ যিহেতু এডুকেশ্যন কোৱালিফিকেশ্যন বহুতৰে এতিয়া গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে, বহুতৰে ডিগ্ৰী কমপ্লিট হৈছে, বহুতৰে এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰ চেঞ্জ কৰিব লাগে, বহুতৰে আৰু কিবাকিবি চেঞ্জ কৰিব লাগে। গতিকে আপোনালোকে অনুৰোধ কৰিছোঁ অসম আৰক্ষী বিভাগৰ যি সকল কৰ্তৃপক্ষ বৰ্তমান এছ এল পি আৰ বি ৱেবছাইটত নিজৰ দৃষ্টিগোচৰ কৰি আছে, তেওঁলোকক অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে আমাৰ সমস্যাবোৰ বুজি পায়। আমাৰ সমস্যাবোৰ এইকাৰণে বুজি পাবলৈ মই অনুৰোধ কৰিছোঁ যাতে আমাৰ দৰে বহুতো নিবনুৱা আছে, সেই নিবনুৱাক এটা সুযোগ দিয়ে যাতে তেওঁলোকে অসম আৰক্ষীত নিজৰ অৱদান তেওঁলোকে দিব পাৰে। মোৰ কথাখিনি হয়তো আপোনালোকে বেয়া পাবও পাৰে কোৱাৰ কাৰণে, কিন্তু একচুৱেলি যিহেতু বৰ্তমান কাৰেণ্টলি আমি প্ৰব্লেমটো ফেচ কৰি আছোঁ, সেই প্ৰব্লেমৰ চলিউশ্যন বিচাৰিহে মই আপোনালোকৰ ওচৰত এইটো ভিডিঅ' বনাইছোঁ। হয়তো মোৰ কথাখিনি হয়তো সজাই পৰা হয়তো কোৱাত অকণমান অসুবিধা হৈছে, হয়তো কিছুমান শব্দ ভুল হ'ব পাৰে, তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ। কিন্তু আপোনালোকৰ ওচৰত মই অনুৰোধ কৰিছোঁ, আমাৰ দৰে বহুতো ষ্টুডেণ্ট আছে যিয়ে নেকি অসম আৰক্ষীত এপ্লাই কৰিব বিচাৰে কিন্তু এপ্লাই কৰিব পৰা নাই মেইন এইকেইটা প্ৰব্লেমৰ কাৰণে। আপোনালোকে বেলেগ একো কৰিব নালাগে, আপোনালোকৰ এটা হেল্পলাইন নাম্বাৰ দিয়ক, যাতে হেল্পলাইন নাম্বাৰটোত আপোনালোকক তেওঁলোকে কল কৰি তেওঁলোকৰ যিখিনি ডাটা আছে এণ্ট্ৰি কৰি আপোনালোকৰ হতুৱাই আপডেট কৰিব বিচাৰে, আপডেট কৰিব পাৰে। নহয়তোবা আপোনালোকে এই ৱেবছাইটত যিহেতু আৰু বেছিদিন নাই, কমে 5-6 দিনমান আছে, আপোনালোকে এই ৱেবছাইটটোত এটা অপশ্যন দিয়ক, আপডেট অপশ্যন এটা দিয়ক। যিহেতু বাকীকেইটা দিলেই, লগ ইন দিলে, ৰেজিষ্টাৰ দিলে, এতিয়া আপডেট অপশ্যন এটা দিয়ক। আপডেট অপশ্যনটোৰ দ্বাৰা কি কৰিব পাৰিব তেওঁলোকে, তেওঁলোকে যিহেতু নিজৰ গ্ৰেজুৱেশ্যন কোৱালিফিকেশ্যনখিনি এণ্ট্ৰি কৰিব বিচাৰে, তেওঁলোকে এণ্ট্ৰি কৰিব পাৰিব। কাৰণ বহুতো ষ্টুডেণ্টে গ্ৰেজুৱেশ্যন বা বহুতো ষ্টুডেণ্টে এডুকেশ্যন কোৱালিফিকেশ্যন ৰাইটলি এণ্ট্ৰি কৰিব নোৱাৰাৰ বাবে তেওঁলোকে বহুকেইটা পদত এপ্লাই কৰিব পৰা নাই। বহুকেইটা প্ৰব্লেম পদত এপ্লাই কৰিব নোৱাৰা স্বাভাৱিক, কাৰণ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ভুল হৈ আছে। বহুতৰে আপোনাৰ ধৰা হ'ল কোনো এটা পদত আপোনাৰ গ্ৰেজুৱেশ্যন লাগে, তেখেত অলৰেডি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে কিন্তু তেখেতৰ যিখিনি প্ৰিভিয়াছ যিখিনি ডাটা আছে সেই ডাটাখিনি তেখেতৰ হাই ছেকেণ্ডেৰী বা SSLC এইখিনি এডুকেশ্যন কোৱালিফিকেশ্যন এণ্ট্ৰি হৈ আছে। এতিয়া তেওঁলোকে সেইখিনি আপডেট কৰিব পৰা নাই, কিন্তু তেওঁলোক অলৰেডি এলিজিবল সেই পদকেইটাত এপ্লাই কৰিব পাৰে, কিন্তু তেওঁলোকে এই প্ৰব্লেমটোৰ কাৰণে এপ্লাই কৰিব পৰা নাই, কিয়নো তেওঁলোকৰ যিখিনি গ্ৰেজুৱেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যন যিখিনি ডাটা তেওঁলোকে আপডেট কৰিব পৰা নাই, সেইখিনিৰ বাবে তেওঁলোকে বহুকেইটা পদত এপ্লাই কৰিব পৰা নাই। আৰু বহুতে লগ ইন কৰিব পৰা নাই, বহুতে ৰেজিষ্টাৰ কৰিব পৰা নাই, লগ ইন কৰিব পৰা নাই। গতিকে আপোনালোকে প্ৰব্লেম যিহেতু আমি ফেচ কৰি আছোঁ, তাৰে চলিউশ্যন এটা দিয়ক আপোনালোকে, যাতে আমি আমাৰ দৰে বহুতো শ শ লাখ লাখ ষ্টুডেণ্ট আছে যিয়ে নেকি ইয়াতে এপ্লাই আৰু লগ ইন কৰিব পৰা নাই। গতিকে মই অসম আৰক্ষী যিসকল বিভাগত তেওঁলোকে ইয়াতে নিয়োজিত হৈ আছে, এই ৱেবছাইটটো তেওঁলোকে চাই দৃষ্টিগোচৰ কৰে, তেওঁলোকক অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে এই সমস্যাবোৰ তেওঁলোকে ভালকৈ বুজি আমাক সমাধান এটা দিয়ে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ এটা অনুৰোধ যাতে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে আমাৰ যিখিনি সমস্যা সোনকালে সমাধান হয়। তো ভিডিঅ'টো ইমানেই আছিল, মোৰ যদি কিবা ভুল হৈছে সকলোকে ক্ষমা বিচাৰিছোঁ। অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই। জয় হিন্দ, জয় অসম।